ডমিনেট কৰিবলৈকে অহৰহ চেষ্টা চলাই আছে আৰু তেখেতলোকক কিয় দিব লাগে? তেওঁলোকে এইবিলাক ৰাজনীতি কৰে, তেওঁলোকে অসমৰ ভাষাটো বদলাই দিব খোজে, অসমৰ কৃষ্টি সংস্কৃতিক বদলাই দিব খোজে, তেওঁলোকৰ সেইটো চক্ৰান্তত চলি আছে। কিন্তু সেই চক্ৰান্তত আমি কেতিয়াও তেওঁলোকৰ এই চক্ৰান্তৰ জালতটো নপৰোৱে, ওলোটাই আমি সাৱধান হ'ম, এনেকুৱা চক্ৰান্তক উফৰাই দিব। চাহ জনগোষ্ঠীটো হ'ল আদিবাসী, ভাৰতবৰ্ষৰ আদিবাসী বুলি যিসকলক কোৱা হয়, আদিবাসী মানে অতীতৰ পৰা যিসকল বাসিন্দা, যিসকল ভূমিপুত্ৰ, তেওঁলোককতো আৰু কিবা পাৰিলে দিব লাগে। এখেতসকলতো আদিবাসী নহয়, এখেতসকল বাংলাদেশী মূলৰ পৰা অহা, কোনোবা হয়তো 30 বছৰ আগত আহিছে, কোনোবা যোৱা বছৰৰ অহাৰটো ৰেকৰ্ড আছে। গতিকে যিসকলে আগ্ৰাসিক মনোভাৱৰ ইয়ালৈকে আহে, তেওঁলোকে যদি আদিবাসীৰ সুবিধাখিনি ডিমাণ্ড কৰে, তেতিয়াতো আদিবাসীসকলৰ প্ৰতি চৰম অসন্মান, আৰু এইটো তেওঁলোকৰ ডাঙৰ স্পৰ্ধা, ইয়াক মানি লোৱা নহ'ব। ডমিনেট কৰিবলৈকে অহৰহ চেষ্টা চলাই আছে আৰু তেখেতলোকক কিয় দিব লাগে? তেওঁলোকে এইবিলাক ৰাজনীতি কৰে, তেওঁলোকে অসমৰ ভাষাটো বদলাই দিব খোজে, অসমৰ কৃষ্টি সংস্কৃতিক বদলাই দিব খোজে, তেওঁলোকৰ সেইটো চক্ৰান্তত চলি আছে। কিন্তু সেই চক্ৰান্তত আমি কেতিয়াও তেওঁলোকৰ এই চক্ৰান্তৰ জালতটো নপৰোৱে, ওলোটাই আমি সাৱধান হ'ম, এনেকুৱা চক্ৰান্তক উফৰাই দিব। চাহ জনগোষ্ঠীটো হ'ল আদিবাসী, ভাৰতবৰ্ষৰ আদিবাসী বুলি যিসকলক কোৱা হয়, আদিবাসী মানে অতীতৰ পৰা যিসকল বাসিন্দা, যিসকল ভূমিপুত্ৰ, তেওঁলোককতো আৰু কিবা পাৰিলে দিব লাগে। এখেতসকলতো আদিবাসী নহয়, এখেতসকল বাংলাদেশী মূলৰ পৰা অহা, কোনোবা হয়তো 30 বছৰ আগত আহিছে, কোনোবা যোৱা বছৰৰ অহাৰটো ৰেকৰ্ড আছে। গতিকে যিসকলে আগ্ৰাসিক মনোভাৱৰ ইয়ালৈকে আহে, তেওঁলোকে যদি আদিবাসীৰ সুবিধাখিনি ডিমাণ্ড কৰে, তেতিয়াতো আদিবাসীসকলৰ প্ৰতি চৰম অসন্মান, আৰু এইটো তেওঁলোকৰ ডাঙৰ স্পৰ্ধা, ইয়াক মানি লোৱা নহ'ব। ডমিনেট কৰিবলৈকে অহৰহ চেষ্টা চলাই আছে আৰু তেখেতলোকক কিয় দিব লাগে? তেওঁলোকে এইবিলাক ৰাজনীতি কৰে, তেওঁলোকে অসমৰ ভাষাটো বদলাই দিব খোজে, অসমৰ কৃষ্টি সংস্কৃতিক বদলাই দিব খোজে, তেওঁলোকৰ সেইটো চক্ৰান্তত চলি আছে। কিন্তু সেই চক্ৰান্তত আমি কেতিয়াও তেওঁলোকৰ এই চক্ৰান্তৰ জালতটো নপৰোৱে, ওলোটাই আমি সাৱধান হ'ম, এনেকুৱা চক্ৰান্তক উফৰাই দিব। চাহ জনগোষ্ঠীটো হ'ল আদিবাসী, ভাৰতবৰ্ষৰ আদিবাসী বুলি যিসকলক কোৱা হয়, আদিবাসী মানে অতীতৰ পৰা যিসকল বাসিন্দা, যিসকল ভূমিপুত্ৰ, তেওঁলোককতো আৰু কিবা পাৰিলে দিব লাগে। এখেতসকলতো আদিবাসী নহয়, এখেতসকল বাংলাদেশী মূলৰ পৰা অহা, কোনোবা হয়তো 30 বছৰ আগত আহিছে, কোনোবা যোৱা বছৰৰ অহাৰটো ৰেকৰ্ড আছে। গতিকে যিসকলে আগ্ৰাসিক মনোভাৱৰ ইয়ালৈকে আহে, তেওঁলোকে যদি আদিবাসীৰ সুবিধাখিনি ডিমাণ্ড কৰে, তেতিয়াতো আদিবাসীসকলৰ প্ৰতি চৰম অসন্মান, আৰু এইটো তেওঁলোকৰ ডাঙৰ স্পৰ্ধা, ইয়াক মানি লোৱা নহ'ব।